ভাৰতীয় জনতা পাৰ্টীৰ 40সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে সোমবাৰে পুৱা বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত পতাকা উত্তোলন কৰে সভাপতি ৰঞ্জিত দাসে। কৰোনা মহামাৰী ৰোধ কৰিবলৈ বিৰামহীনভাৱে সংগ্ৰাম কৰি থকা চিকিৎসক, নাৰ্ছ, চিকিৎসা কৰ্মী, চাফাই কৰ্মী, ডাক বিভাগ, বেংক তথা মহকুমা জিলা প্ৰশাসন আৰু আৰক্ষী বিভাগৰ বিষয়া কৰ্মচাৰীকে ধৰি জৰুৰী সেৱাৰ সংশ্লিষ্ট কৰ্মচাৰীসকলক ধন্যবাদ জনায়। লগতে সমাজৰ বিভিন্ন ক্ষেত্ৰৰ 40গৰাকী ব্যক্তিৰ স্বাক্ষৰিত একোখনকৈ ধন্যবাদ পত্ৰ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে। একেদৰে প্ৰতিটো অঞ্চলৰ পৰা 40গৰাকী ব্যক্তি ন্যূনতম 100 টকাৰ পৰা সামৰ্থ অনুসৰি পি এম কেয়াৰ ফাণ্ডলৈ অৰিহণা আগবঢ়োৱাৰ কথাও ঘোষণা কৰে। 1980 চনৰ 6 এপ্ৰিল তাৰিখে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰতিষ্ঠা লাভ কৰিছিলে আৰু প্ৰতি বছৰে আমি বিভিন্ন কাৰ্যসূচীৰে আমি এই দিৱস আমি উদযাপন কৰি আছোঁ। যদিও এইবাৰ দেশৰ যি কৰোণা ভাইৰাছক লৈ পেলাই যি আতংকময় পৰিৱেশ, সেই পৰিৱেশৰ মাজত একেবাৰে অনুষ্টুপীয়াকৈ আমি পতাকা উত্তোলন কৰি পেলাই এই কাৰ্যসূচী আমি আৰম্ভ কৰিছোঁ আৰু আজিৰ দিনতে আমি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে যি পি এম কেয়াৰ্ছ যি ফাণ্ড, পি এম কেয়াৰ্ছ ফাণ্ডৰ কাৰণে 40গৰাকীকৈ ব্যক্তিক আমি উৎসাহিত কৰোঁ। যিহেতু আমি ভাৰতীয় জনতা পাৰ্টী এক ৰাষ্ট্ৰবাদী দল, ইতিমধ্যে অসমৰ নাগৰিক আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আৰু অসম আৰোগ্য নিধিলৈ যথোপযুক্ত ইতিমধ্যে দান বৰঙণি আগবঢ়াইছে, আমি তেওঁক ধন্যবাদ জনাইছোঁ। লগতে আমি এইটোও আহ্বান জনাইছোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি প্ৰয়াস, সমগ্ৰ দেশখনকে প্ৰতিৰোধ কৰাৰ কাৰণে যি প্ৰয়াস চলাইছে, তাৰ কাৰণে মোকাবিলা কৰাৰ কাৰণে যাতে আমি যাতে পি এম কেয়াৰ্ছ ফাণ্ডলৈ যাতে যথোপযুক্ত দান বৰঙণি যাতে আগবঢ়াওঁ, তাৰ কাৰণে মই ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ, বিধায়কৰ লগতে কাৰ্যকৰ্তাসকলৰ লগতে অসমৰ ৰাইজকো মই আহ্বান জনাইছোঁ। আৰু ইয়াৰ লগতে সময় বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।